নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে মোৰ অন্যতে ভিডিঅ'লৈ স্বাগতম জনাইছোঁ যিহেতু বহুত দিনৰ পাছত মোৰ ভাইটি স্বৰূপ আৰু বন্ধু স্বৰূপ হিচাপে আজি তেখেতক বহুত দিনৰ মূৰত লগ পালোঁ আৰু একেলগে আমি জাৰ্ণি কৰি আছোঁ আজি তেখেতে আৰু তেখেতৰ এটা ভাল খবৰ আছে যিহেতু টাইম যুৱ পৰিষদৰ তিনিচুকীয়া জিলা সমিতিৰ নৱনিৰ্বাচিত ভাৰপ্ৰাপ্ত সম্পাদক হিচাপে নিযুক্তি পাইছে যিহেতু তেখেতৰ অভিজ্ঞতাৰ ওপৰত আমি দুআষাৰ কথা পাতিম আৰু আপোনালোককো দুআষাৰ ক'ব তেখেতৰ অভিজ্ঞতা তেখেতে নতুনকৈ নিযুক্তি পাই তেখেতে লাচিত দিৱস পাতিবলৈ ওলাইছে তাৰ বিষয়ে আমি দুআষাৰ জানিম এয়া আমাৰ লগত আছে ঝংকাৰ গগৈ নিশ্চয় আমাৰ সুশান দাদাৰ যিমান ইউটিউব চেনেলটোৰ ভিউৱাৰ্ছ আছে সকলোৱে মই প্ৰথমে ৱেলকাম জনাইছিলোঁ পোনপ্ৰথমে মই জনাওঁ যে আমাৰ আগন্তুক 2023 বৰ্ষৰ লাচিত বৰফুকনৰ জন্ম জয়ন্তী পাতিবলৈ লোৱা হৈছে গতিকে আমি সুশান দাদাৰ ইউটিউব চেনেলটোৰ ভিউৱাৰ্ছসকলক মই সকলোৱে জনাব বিচাৰোঁ যে আপোনালোকে আহক আমাৰ সহায় সহযোগিতা কৰিবলৈ আহক লগতে আমি আটক ধুনীয়াকৈ আয়োজন কৰিছোঁ আজি আমি সেই আয়োজনৰ কাৰণে আমি ধৰি লওক অলপ কাম বিশেষ দুটামান কাম আছে গতিকে ওলাই আহিছোঁ আৰু আমাৰ সুশান দাদাই কৈছে মই নতুনকৈ জিলাৰ ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক হিচাপে নিযুক্তি পাইছোঁ বুলি তাকে আমাৰ টাইপা তিনিচুকীয়া জিলা সমিতিৰ বিষয়ববীয়াসকলে মোক যোগ্যতা ভিত্তিক বা যোগ্য বুলি ভাবি যে মোক আজি এই পদটো দিলে মোৰ সঁচাই ভাল লাগিছে বহুত ভাল লাগিছে কাম কৰি যাম কেৱল জাতিৰ বাবে নহয় সমগ্ৰ অসমৰ আমাৰ নিজৰ জাতীয়তাবোধৰ আমাৰ সম্পূৰ্ণ অসমবাসী ৰাইজৰ বাবে আমি কাম কৰি যাম লগত থাকি মেলি সকলোৱে সহায় সহযোগিতা থাকিব লাগিব সকলোৰ লগতে আমি মিলি কিনে কাম কৰি যাম আৰু আকৌ এবাৰ কওঁ আমাৰ 1622 খ্ৰীষ্টাব্দত জন্ম হোৱা আমাৰ জাতীয় বীৰ লাচিত বৰফুকনৰ যিহেতু 401 বছৰীয়া জন্ম জয়ন্তী উদযাপন কৰিব লোৱা হৈছে গতিকে সকলোৱে আহিব সকলোৱে আহক আহিলে আমাৰ কাৰ্যসূচী সফল হ'ব লগতে আমাৰ ভাল লাগিব আমাৰ সহায় সহযোগিতা কৰক পৰামৰ্শ দিয়ক কেনেকৈ আয়োজন কৰিলে ভাল লাগিব সেইটো ওপৰতো পৰামৰ্শ দিয়ক আৰু লগতে আমাৰ সুশান দাদা আছে সুশান দাদা কমেণ্ট কৰক ভালকৈ ভিডিঅ'টোত কি কি কৰিলে ভাল হ'ব শ্বেয়াৰো কৰি দিয়ক ভিডিঅ'টো যাতে আমাৰ যিহেতু কাৰ্যসূচী লোৱা হৈছে কাৰ্যসূচীতে সফল হৈ উঠক সেইটো কাৰণে আপোনালোকে শ্বেয়াৰো কৰক ৱেলকাম জনাইছিলোঁ আৰু কিবা প্ৰতিযোগিতাবিলাক কিবা কেনেধৰণৰ কি কি প্ৰতিযোগিতা আছে বাৰু প্ৰতিযোগিতাবিলাক আমাৰতো যিহেতু আমন্ত্ৰিত শিল্পীৰ গীতৰ ধৰাইতো আমাৰ ওচৰত থাকিব সাংস্কৃতিক সন্ধিয়া হিচাপে লগতে আমি অনলাইন ৰচনা প্ৰতিযোগিতা এটা আয়োজন কৰিছোঁ অনলাইন ৰচনা প্ৰতিযোগিতাত আপোনালোকৰ ধৰি লওক কোৱা শাখা আৰু খোৱা শাখা দুটা বিভাগত আমাৰ বিভক্ত হৈ কিনে ৰখা হৈছে খোৱা শাখাক এটা ভাল বিষয়লৈ কিনে টপিক দিয়া হৈছে খোৱা শাখাকো ধুনীয়াকৈ এটা টপিক বাছি কিনে দি থৈ দিয়া হৈছে আমাক 2023 বৰ্ষৰ 22 নৱেম্বৰলৈকে মানে ভিডিঅ'ত হেৰি কৰিব পাৰিব 22 তাৰিখলৈকে আপোনালোকৰ অনলাইন খোলা থাকিব অনলাইন আপোনালোকে প্ৰস্তুত পঠিয়াব পাৰিব হয় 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 নিশ্চয় অনলাইন মানে 23 তাৰিখলৈকে পঠিয়াব পাৰিব তাৰপিছত আমি দুদিন মানে 23 তাৰিখৰ দিনটোত আমি সম্পূৰ্ণ বিচাৰ কৰিম আমাৰ বিচাৰকসকল আছে বিচাৰকসকলে চাব কোনখন ভাল হৈছে ৰচনাখন কেনেকুৱা ধৰণৰ লিখিত ৰচনা হয় তাৰপিছত তাৰ ভিত্তিত আমি 24 নৱেম্বৰ দিনাখন আমি ঘোষণা কৰিম আৰু যিহেতু আমি লেখক লেখিকাসকলৰ নাম আৰু ঠিকনা আমাৰ ওচৰত থাকিবই গতিকে সেই নাম আৰু ঠিকনাৰ ভিত্তিত আমি তেখেতলোকে যদি আহিব নোৱাৰে আমি তেখেতলোকৰ ঘৰলৈ গৈ পেলাই আমি মানে তেখেতলোকৰ যি আমাৰ প্ৰাইজ মনি হিচাপে বা যি আমাৰ ৰখা হৈছে সেইটো দিবৰ কাৰণে আমি যাম লগতে আমাৰ চিত্ৰাংকন ৰখা হৈছে চিত্ৰাংকন আৰু মিউজিক চেয়াৰ কুকুৰা যুঁজ তেনেকৈ ৰখা হৈছে পুৰণা দুটামান খেল ৰখা হৈছে তেনেকৈ আমাৰ আয়োজন কৰা হৈছে আৰু একচুৱেলি জেগাটো কোনডোখৰত হৈছে এবাৰ জনাই দিব ৰাইজক মানে আমাৰ ডুমডুমাৰ যোনটো ৰূপাই বুলি কয় ৰূপাই তাৰ সাংস্কৃতিক চৰ্চা আৰু সংৰক্ষণ কেন্দ্ৰ তাত হয় ৰূপাই তপোবনত স্থিত হয় ৰূপাই তপোবনত আছে তাই সাংস্কৃতিক চৰ্চা আৰু ৰিচাৰ্চ চেণ্টাৰ আমি বহুত দেৰিয়ে কথা পাতিলোঁ যিহেতু আমাৰো সময় কম যিহেতু কথা পাতি থাকিলেও নহ'ব গতিকে আমি কামতো যাব লাগিব গতিকে আৰু অৱশেষত ৰাইজক কিবা জনাবা নেকি ৰাইজকতো এইটোৱে জনাম মই যে আপোনালোকে সকলোৱে আহক আমাৰ কাৰ্যসূচী সফল ৰূপায়ণৰ বাবে আপোনালোকৰ সঁচাকৈ সহায় সহযোগিতা দিহা পৰামৰ্শ অত্যন্ত মানে প্ৰয়োজন সেইটো কাৰণে মই কম পুনৰবাৰ ক'ম যে আপোনালোকে আহক আমাৰ কাৰ্যসূচী সফল কৰি তুলিবৰ কাৰণে আপোনালোকে আমাৰ ওচৰলৈ আহক মানে আমাৰ কাৰ্যসূচীত স্থান মানে উপস্থিত থাকক সিমানে কম আৰু ধন্যবাদ ধন্যবাদ থাকিল ঝংকাৰ গগৈলৈ সমূহ শেষত পদৌতি শেষত মোৰ ফালৰ পৰাও অনুৰোধ কৰিছোঁ যাতে কাৰ্যসূচীটি
সফল রূপায়ণ করবলে আপনার দিহা পরামর্শ লগতে সহায় সহযোগিতা আগবাব বলে আশা রাখিল। ইয়াতে মই ভিডিওটো শেষ করছো। ধন্যবাদ। জয় অসম।